আপোনালোকৰ এই ব্যৱস্থাৰ জৰিয়তে আমি অসমৰ ৰাইজক জনাব খুজিছোঁ যে 155 বছৰে এই নাকেৰবাৰী গোপাল থানত সভা মহোৎসৱৰ আয়োজন কৰি অহা হৈছে প্ৰতি বছৰে ভাতৃদ্বিতীয়া তিথিৰ পৰা। আগতে প্ৰথম আমি শুনিছিলোঁ 155 বছৰ মানে কি আমাৰ পিতাৰো আগৰ পুৰুষানুক্ৰমে চলি অহা, তেতিয়া হেনো এদিন হৈছিল, তাৰপিছত দুদিন তিনিদিন বাঢ়ি গৈ এতিয়া 4 অনুষ্ঠিত হয়। আৰু কেইটামান গুৰুত্বপূৰ্ণ কথা, এই অনুষ্ঠানত বৈদিক ব্যৱস্থাৰ পৰা আৰম্ভ কৰি সম্পূৰ্ণ সাংস্কৃতিক আৰু পৰম্পৰাগত ব্যৱস্থাকে আটাইতকৈ বেছি প্ৰাধান্য দিয়া হয়। আপোনালোকক জৰিয়তে জনাবলৈ পাই সুখী হৈছোঁ যে এই আয়োজনত গাঁৱৰ 235 পৰিয়ালে 100% সহযোগিতা কৰে, মানে যিটো উবুৰি খাই পৰে বুলি আমি কওঁ, সেই উবুৰি খাই পৰে। প্ৰতিঘৰ মানুহৰ সভা উপলক্ষে প্ৰতিঘৰ মানুহৰ এজন মানুহে অন্তত প্ৰতিটো পৰিয়ালৰ পৰা 2 দিন ইয়াত শ্ৰমদান দিব লাগে। এই আয়োজনৰ বাবে এটা বাহা দিব লাগিব, 2 কেজি চাউল দিব লাগিব, একমুঠি একাটি খৰি দিব লাগিব। আগতে যেনিবা খেৰ আৰু তামোল পাণ দিয়াৰ ব্যৱস্থাও আছিল। দ্বিতীয় কথাটো হ'ল ইয়াত অনুষ্ঠান যিবোৰ হয়, এতিয়া আজি আপোনালোকে দেখিছে ইয়াত গাঁৱৰ মানুহে নাম প্ৰসংগ কৰিছে, ইফালে হোমযজ্ঞৰ আয়োজন চলিছে, তাৰ উপৰি পৰম্পৰাগতভাৱে ঢুলীয়া নাগাৰানাম যাত্ৰাবাৰ্তী গাঁৱৰ তৰুণ যুৱ সংঘই 1958 পৰা কৰি অহা নাটকৰ ধাৰাবাহিকতা, যোৱাকালি যিখন নাটক হৈ গৈছে, এই আটাইবোৰ পৰম্পৰাগত কাৰ্যসূচীৰে সভা মহোৎসৱখন উলহ মালহৱে পালন কৰা হয়। গুৰুত্বপূৰ্ণ অন্য এটি কথা, এই সভা মহোৎসৱৰ বাবে আমি পথ আগচি কোনো বজাৰ সমাৰ চহৰ নগৰ ক'তো দান বৰঙণি বিচাৰি নাযাওঁ, কোনোদিনে যোৱাৰ নিয়ম নাই। যদি কোনোবা অনুৰাগীয়ে ভক্তই ইয়াত আহি আমাক কিবা দান কৰে দিব খোজে, সেইটো আমি আগ্ৰহেৰে গ্ৰহণ কৰোঁ। আৰু এই প্ৰক্ৰিয়াটোৰ জৰিয়তে আমি দেখিছোঁ মানুহৰ আন্তৰিকতা প্ৰতি বছৰে বাঢ়ি গৈ আছে, মানুহে গ্ৰহণ কৰিছে অনুষ্ঠানটোক, আমি আয়োজন কৰি অত্যন্ত সুখী, অত্যন্ত ভাল লাগিছে। অতি ভাল লাগিছে, তাৰমানে খুব আনন্দিত, আৰু বিশেষকৈ আমি আনন্দিত হ'ব লগা হ'ল, যোৱা কেইটা বছৰে আমি দেখি আহিছোঁ যে অলপ বয়োজ্যেষ্ঠ ব্যক্তিসকলৰ মানে তত্ত্বাৱধানত সভা বা গোটেই গাঁওখন চলি থাকে। এইবাৰ আচলতে ক'ব গ'লে এই দেখিছে আমাৰ সম্পাদক মই সভাপতি, তাৰমানে কম কনিষ্ঠ কম বয়সৰ হেৰিবিলাকৰ কমিটিৰ দ্বাৰাই এইবাৰ পৰিচালিত হৈছে। আমি একেবাৰে সুপৰিকল্পিতভাৱে একেবাৰে কোনো হাই কাজিয়া নোহোৱাকৈ যাতে আমাৰ সভাখন চলি যায় তেনেকৈ আমি আনন্দৰে পৰিচালনা কৰাৰ কাৰণে চেষ্টা কৰিছোঁ। আৰু তাৰোপৰি অতি আনন্দৰ কথা যে অকণমান লগতে এখেতে ক'লে যে আমাৰ বাহিৰৰ পৰা কোনো দান বৰঙণি নাই, আমাৰ ইয়াত এটা মানে মিনিমাম এটা সিদ্ধান্ত লোৱা হৈছে ইমান টকাকৈ বৰঙণি দিব লাগিব, সেইটোৱে টকা। তাৰোপৰি অৱশ্যে ইয়াত বিভিন্ন ঠাইৰ পৰা, বহু দূৰৰ পৰা বিভিন্ন ঠাইৰ পৰা ইয়াত এটা এককালীন দান প্ৰদান কৰে। আৰু আপুনি এটা সৰু কথা এটা কওঁ, আমাৰ ইয়াত চাহ দোকানৰ প্ৰভাৱটো নাপাব, তাৰ মূল কাৰণটো হ'ল কি প্ৰতিজন ব্যক্তি আমি ইয়াত মাতি লৈ গৈ কিনে চাহ একাপ খুৱাম। তাৰোপৰি আৰু এটা কথা আছে, ইয়াত যিবিলাক দোকান পাহাৰ এইবিলাক যিবিলাক আহিছে, আমাৰ দুপৰীয়া সময়ত এটা আমি সিধা বুলি কওঁ, এইটো আমি সিধা বুলি কওঁ, সিধা এটা দিয়াৰ ব্যৱস্থা আছে প্ৰতিখন দোকান, মানে দুপৰীয়া সাজ খোৱাৰ কাৰণে মানে আমি এটা মিনিমাম সিধা দিওঁ। ইয়াত কোনো মানে ব্যৱসায় গুৰুত্বটো আমি অলপ কম, জাতিভেদ একো নাই, জাতিভেদটো নাইয়ে, জাতিভেদ একো নাই, জাতিভেদ একোৱে নাই, গতিকে আমি অতি আনন্দিত এই সভাখনৰ। যিকোনো খবৰৰ বাবে যোগাযোগ কৰক 7099017330 অথবা 7099017330।